আজি আমি আলোচনা কৰিম কবি কমলা দাসৰ এটা কবিতা দ্বাদশ শ্ৰেণীৰ মাই মাদাৰ এট 66 67 বছৰত মোৰ মা। আৰু অসমীয়াত আমি ক'লেতো কমলা দাস ক'বলৈ মন যাব, কিন্তু তেখেতক কমলা দাস বুলিয়ে কোৱা হয়, গতিকে আমি কমলা দাস বুলিয়ে ক'ম। ইয়াত কবি কমলা দাসে কৈছে যে কবিতাটোৰ আৰম্ভণিতে কৈছে যে ড্ৰাইভিং ফ্ৰম মাই পেৰেণ্টছ হোম, মোৰ মা দেউতাৰ ঘৰৰ পৰা ড্ৰাইভ কৰি আহি থাকোঁতে, মানে গাড়ী চলাই আহি থাকোঁতে টু কোচিন এয়াৰপৰ্টলৈ গৈ আছিল লাষ্ট ফ্ৰাইডে, যোৱা শুকুৰবাৰে ৰাতিপুৱা। আৰু কাষত বহি আছিল তেখেতৰ মা বিচাইড হাৰ, যে আই চ মাই মাদাৰ বিচাইড মি, মোৰ কাষত দেখিলোঁ, মাক দেখিলোঁ। আৰু কেনেকুৱা দেখিলোঁ? ড'জ অপেন মাউথেড এণ্ড হাৰ ফেচ এছ এন লাইক ডেট অফ এ কৰ্পছ। ড'জ মানে টোপনি আছে, টোপনি থাকিলে সাধাৰণতে আমাৰ বুঢ়া মানুহসকলৰ, বয়সীয়া মানুহসকলৰ সাধাৰণতে মুখখন মেল খাই থাকে। Open mouthed, toes open mouthed, and her face ashen মানে চাইবৰণীয়া, like of a corpse মানে মৃতদেহৰ দৰে চাইবৰণীয়া দেখিলো মোৰ মাৰ মুখখন। আৰু তেখেত টোপনি আছে, তেখেতে মুখখন মেল খাই আছে দেখি তেখেতৰ তেতিয়া হয়তো তেওঁ অলপমান, আমাৰ সকলোৰে এটা ভয় থাকে, আমাৰ মা দেউতা যেতিয়া বয়স হয় আমি তেওঁলোকক হেৰাব লাগিব বুলি আমাৰ এটা ভয় এটা আছে। আৰু সেইকাৰণে তেওঁ অনুভৱ কৰিলে, সেইখিনি সময়ত অনুভৱ কৰিলে যে তেওঁ মাক, বয়সীয়াটো হৈছে, গতিকে দেখাত যিমান বয়সীয়া সিমান বয়সীয়াই দেখিছে। আৰু কিন্তু সেই চিন্তাটো আঁতৰাই দিলে। কি চিন্তা? যে সেই যিটো তেওঁ মাক দেউতাকক হেৰুৱাব লাগিব, মাকক হেৰুৱাব লাগিব বুলি যিটো চিন্তা মনলৈ হয়তো আহিছে, সেই চিন্তাটো আঁতৰাই দিছে। আৰু আঁতৰাই তেওঁ কি কৰিলে? আৰু তেওঁ বাহিৰলৈ চাই পঠিয়ালে। সেই চিন্তাটো দূৰ কৰিবলৈকে বাহিৰলৈ চালে আৰু দেখিলে যে য়ং ট্ৰিজ স্প্ৰিণ্টিং। যেতিয়া আমি এখন গাড়ী চলাই গৈ থাকোঁ, যিবোৰ গছ গছনি থাকে সেইবোৰ আমাৰ এনেকৈ উল্টাকৈ ৰৈ যোৱা যেন লাগে। কৈছে য়ং ট্ৰিজ স্প্ৰিণ্টিং এণ্ড মেৰি চিলড্ৰেন স্পিলিং আউট অফ দেয়াৰ হোমছ। ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিছে, বহুত ল'ৰা ছোৱালী ঘৰৰ পৰা বাহিৰলৈ আহিছে। সৰু সৰু ল'ৰা ছোৱালী গছ এজোপা ওলোটাকৈ যোৱাটোক মাকৰ বয়সৰ বৈপৰীত্যটো বুজাইছে। দিছ ইজ এ কণ্ট্ৰাষ্ট, বৈপৰীত্য। মাক বয়সীয়া হৈ গৈ আছে, মাকৰ বয়স বাঢ়ি বাঢ়ি গৈ আছে, আৰু যিবোৰ য়ং তেওঁলোকৰ জীৱন তেওঁলোকৰ আৰম্ভ হৈছিল বিপৰীত দিশৰে গৈ আছে। গতিকে এইটো এটা কণ্ট্ৰাষ্ট, এইটো এটা ষ্টাৰ্ক কণ্ট্ৰাষ্ট টু দিছ হাৰ মাদাৰ্ছ এজ বুলি ক'ব পৰা যায়। আৰু সেইকাৰণে সেই বাহিৰলৈ চালে, আৰু সেইকাৰণে তেওঁ মনটো এই মাকক যে হেৰুৱাব লাগিব সেই চিন্তাটো দূৰ কৰিবলৈকে তেওঁ বাহিৰলৈকে চাইছিল। তাৰপিছত কি হ'ল আমি চাওঁ। তাৰপিছত কি হ'ল, তেওঁলোক এয়াৰপৰ্ট পালেগৈ আৰু কৈছে যে আফটাৰ দি এয়াৰপৰ্ট চিকিউৰিটি চেক ষ্টেণ্ডিং এ ফিউ ইয়াৰ্ডছ এৱে, মানে অকণমান দূৰত, মাকৰ পৰা অকণমান দূৰত থাকি তেতিয়া দেখিলে যে মাকৰ মুখখন আকৌ তেনেকুৱাই দেখিছে। ওৱান মানে হৈছে ধূসৰ বিবৰ্ণ, আৰু লাইক এ লেট উইণ্টাৰ্ছ মুন। লেট উইণ্টাৰ্ছ মুন মানে শীতকালৰ চন্দ্ৰমা বা শীতকালৰ জোনাক বুলি ক'ব পাৰোঁ। শীতকালৰ সাধাৰণতে জোনাক নাথাকেই, কাৰণ ইমান কুঁৱলী থাকে যে জোনাক প্ৰায় দেখাই নাযায়। কিন্তু তথাপিও সেই কুঁৱলী ফালি যদি জোনাক আহেও, তেনেহ'লে সেই জোনাক একেবাৰে নিস্তেজ হয়। গতিকে মাকৰ অৱস্থাটোক তাৰ লগত তুলনা কৰিছে। অসমীয়াত ইয়াক উপমা বুলি কয়, ইংলিছত কোৱা হয় চিমিলি। গতিকে মাকক সেইটো তুলনা কৰিছে লেট উইণ্টাৰ্ছ মুনৰ লগত। আৰু তাৰপিছত তেওঁ পুৰণা সেই শৈশৱকালৰ সেই ফেমিলিয়াৰ শৈশৱকালৰ মানে সৰুকালৰ পৰা তেওঁ যিটো ভয় আছিল, কি ভয়? ফেমিলিয়াৰ মানে পৰিচিত, মানে হ'ল বিষ। পৰিচিত সেই বিষটো তেওঁ পুনৰ অনুভৱ কৰিলে। সেই বিষটো যিটো মাকক হেৰুৱাবলগীয়া হ'বলগীয়া বুলি চিন্তাটো আহোঁতে যিটো বিষ হয়, সেই বিষটোৰ কথা কৈছে। সেইটো তেওঁ পুনৰ অনুভৱ কৰিলে, কিন্তু সেই কথাটো তেওঁ প্ৰকাশ কৰিবলৈ নিদি অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল। মই অকল কেৱল হাঁহিলোঁ আৰু লাষ্টত মই এইটো কথাই ক'লোঁ যে চি ইউ নাম্মা। কবিয়ে কৈছে যে চি ইউ নাম্মা, মানে আপোনাক পুনৰ দেখা পাম, মানে অৰ্থাৎ আশা এটা লৈ গৈছে মাকক যে তেওঁ পুনৰ দেখা পাব। বৰ ধুনীয়া কবিতা এটা। মাক দেউতাকৰ বয়স হোৱাৰ লগে আমাৰ যিটো ভয় থাকে সেইটো আমাৰ প্ৰায় সকলো ইউনিভাৰ্চেল বুলি ক'ব পাৰি। আৰু সেইটোক লৈ এই কবিতাটো খুব মাক দেউতাকৰ সম্পৰ্কৰ সৈতে আমি হয়তো আৰু অলপ ভালদৰে গম পাম, আমি উপলব্ধি কৰিম। আৰু এই কবিতাটো ক্লাছ 12ত যিসকল আছে তেওঁলোকৰ বাবে পৰীক্ষাত আহিব। যিসকলৰ বাবে পৰীক্ষাত নাহে তেওঁলোকে কবিতাটো পঢ়া উচিত। অন্ততঃ আমি সেই কথাখিনি পুনৰাই উপলব্ধি কৰিবলৈ সুবিধা পাম। আৰু যিসকল ক্লাছ 12ত আছে তেওঁলোকৰ পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। এনেকুৱা এটা প্ৰশ্ন আহিব পাৰে যে মাকৰ মুখখন কিয় কৰ্পছৰ দৰে দেখা গৈছে বুলি কৈছে, 1 নম্বৰ কথা। 2 নম্বৰ আহিব পাৰে যে মাকৰ মুখখন কিয় লেট উইণ্টাৰ্ছ মুনৰ সৈতে তুলনা কৰা হৈছে, সেইটো প্ৰশ্ন আহিব পাৰে। তদুপৰি এইটো প্ৰশ্ন আহিব পাৰে যে কিয় য়ং ট্ৰিজবোৰ স্প্ৰিণ্টিং বুলি কোৱা হৈছে আৰু মেৰি চিলড্ৰেন স্পিলিং, কিবা সেইটো নাহে, কিন্তু ক'ব যে য়ং ট্ৰিজবোৰ স্প্ৰিণ্টিং বুলি কিয় কোৱা হৈছে।
সেইটো আহিব পাৰে আৰু what was the parting words মানে বিদায় সময়ত কোৱা কথাখিনি কি আছিল বিদায় কোৱা সময়ত কথাখিনি এইখিনি আছিল যে see you soon আম্মা লেট উইণ্টাৰ্ছ মুনৰ সৈতে কিয় তুলনা কৰা হৈছে সেইটো ইতিমধ্যে কৈছোৱেই আৰু গছবোৰ কিয় স্প্ৰিণ্ট কৰা হৈছে বিপৰীতভাৱে গৈছে বুলি দৌৰিছে বুলি কিয় কৈছে সেই কথাটো ইতিমধ্যে আমি আলোচনা কৰিছো এই কবিতাটো আহিবলগীয়া সম্ভাৱ্য প্ৰশ্ন এইকেইটাই মোৰ বোধেৰে দ্বাদশমানৰ যিসকল আছে তেওঁলোকে এই কবিতাটো বিশেষ টান নাপাব আৰু টান পালেও তেওঁলোকে পুনৰ এবাৰ পঢ়ি চালে খুব সহজ কবিতা পুনৰ এবাৰ পঢ়ি চালে আৰু নিজক সামান্য ভাবিলে তেওঁ কবিতাটোৰ উত্তৰটো পাই যাব মোৰ শুভকামনা সকলোৱে থাকিল আৰু যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহলে পুনৰ এইটো মোৰ প্ৰথম প্ৰচেষ্টা তেনেহলে পুনৰ নতুনকৈ এনে ধৰণৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু তাৰ বাবে আপোনালোকে মোক জনাব তলত যেটো কমেন্ট সেকশন আছে তাত কমেন্ট কৰিব পাৰে আৰু যদি বিচাৰে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ